খুরে খুরে গরজে সুন্দর হৃদয়, আখাবুরে ধুখেলে অজুহাতে পাখি মেলে, তোমাৰ খলনায়ক অৰুন্ধতী, তোমাৰ খলনায়ক। নাই নাই, এইবোৰ ডাঙৰ সৰু ডেকা বুঢ়া এইবোৰ নচলিব আজি, সকলোৱে নাচিব লাগিব, হয়নে? নাই নাই দেই, এতিয়া আৰু আমাৰ নাচ গান কৰাৰ বয়স আছেনে? দিয়া দিয়া, ভালদৰে দিয়া তাক। ইমান মানা কৰিলো যে আজি ওলাই যাব নালাগে, পাঁচ মিনিটত আহি আছো বুলি কৈ দুই ঘণ্টা লগাই। আইঅ দেহি, এইজনী দেখোন আমাৰ মা। মই ধৰিবই পৰা নাছিলো। তাৰমানে ককাৰ নাচিব মন আছে। বেদ যা গান লগা। তেওঁ যাৰ লগত নাচে নাচি থাকো, মই নোৱাৰো দেই। আইতা তেনেকে নকবা না, বলা না প্লিজ, বলা না, বলা না প্লিজ আইতা। এনে এনে এজন মানুহৰ কাৰণে সন্ধিয়াটো নষ্ট কৰিব নালাগে, তাক আমি ইগনোৰ কৰিলেই হ'ল। এনেও অভিমানীও থকা সময়খিনিত সি একো কৰিব নোৱাৰে। ৰুণে ঠিকেই কৈছে যোন, আইতাক তই মনা গৈ যা, তই মনালে মানিব। অ'কে ঠিক আছে বা, তয়ো বল। তই আইতাক মনা গৈছোন যা, আমি দুটা গৈ আছো যা। কি হৈছে বান্দৰ, তই দাঁত উলিয়াবলৈ কিয় হাঁহি আছ? কিয়? অভিমন্যে দাঁত উলিয়ালে বেয়া পায় নেকি? মানে একো নাই, বল আমি পাৰ্টি এনজয় কৰোঁ। Love your family. You guys are amazing. Thank you. Welcome. Khunok na, imman dhuniya lagise, ebar kintu ami nasindi. Kam nai aru, nasibole sasibole na, jiman nasibole ase bhaiyar logot nasi thakam. Apuni na thaka hole to tar logote nasilu hoy. ভাইৰ লগত নাচাকে যোৱা, মই নাচিবলৈ নাই। এইবাৰ নাচি দিওঁ দিয়।
I'm so sorry. তুমি দুখ পালা নেকি? নাই নাই। I am fine. It's okay. কি হল চুন? তো দুখ পালি নেকি? নাই নাই। সব ঠিকই আছে। পাক্কা তো? Yes, yes. আরে তোমালোক রই দিলা যে নাসা আকো? ঠিক আছে। সন্তানক এনেদৰে সুখত দেখিলে মনটোৱে বৰ শান্তি পায়। চাৰিওজনকে ইমান ধুনীয়া লাগিছে, মোৰেই নজৰ লাগিব এতিয়া। মাকৰো নজৰ লাগেনে? বস, ইহঁতে সদায় এনেদৰে হাঁহি মাতি থাকিলে হ'ল। তোমাক এটা কথা সুধো, বেয়া পাবা নেকি? আপুনিও যে কি কথা কৈছে বাইদেউ, আপোনাৰ কোনো কথাতে মই বেয়া নাপাওঁ। কওক। তোমালোকে ৰুণৰ বিয়াখনক লৈ অলপ বেছি লৰালৰি কৰিলা নেকি? মানে অম্লান ল'ৰাজনকটো দেখাত ভাল যেনেই লাগিছে, কিন্তু কিন্তু ৰুণে কিবা এটা অদ্ভুত আচৰণ কৰি থকা যেন লাগিছে। মানে মই তোমাক ভালদৰে বুজাই ক'ব পৰা নাই। মোৰ কিবা এটা ভিতৰি ভিতৰি খোকোজা লাগি আছে। আপুনি মোৰ মনৰ কথা কি কৈছে গৰিমা বাইদেউ? একে খোকোজা এটা মোৰ মনতো আছে, অকল ৰুণক লৈয়ে নহয়, অভিমন্যুক লৈও। I don't mind, Jun. By the way, তোমাৰ ভাগৰ লাগিছে নেকি? মোৰ আৰু দুঘণ্টামান নাচি থাকিলেও একো নহয়। এওঁলোকে আমাক চেলেঞ্জ কৰিছে নেকি? তেনেহ'লে চেলেঞ্জ একচেপ্টেড। এইসব নাটক। আই এগ্ৰি বন্ধু। বেদ আৰু চুপচাপ অথনিৰ পৰা কিমান উৎপাত কৰিলে, তই হয়তো লক্ষ্যই নকৰিলি। কি হ'ল বেদ, তুমি মোক কিবা কথাত বেয়া পাই আছা নেকি? তুমিও যে নহয় ৰুণবা, কি যে কথাবোৰ কোৱা! উল্টা তুমিহে অহাৰ পৰা অম্লানদাৰ লগত ব্যস্ত হৈ আছা। আমাকতো আৰু পাত্তাই দিয়া নাই আজি। নজুন, দুইজন ভীষণ জেদি, সঁচা কথা কেতিয়াও স্বীকাৰ নকৰে। নিজৰ লগতে আন দুজন বেলেগ ব্যক্তিৰ লগত খেলা কৰি আছে ইহঁতে। পুলিচৰ মানুহ মই, বাট ট্ৰাষ্ট ইছ্যু তোমাৰহে দেখোন বেছি বন্ধু। মই চব জানো, আৰু মই এইটোও জানো তুমি সকলোবোৰ জানা। জানিলে কি হ'ব? এতিয়া গান্ধাৰীৰ দৰে চকুত কাপোৰ বান্ধি মই এজন নীৰৱ দৰ্শক হৈ বহি আছো। আমি ইচ্ছা কৰিলে বহুত কিবা কিবি কৰিব পাৰোঁ। কথাবোৰ আমি ভবাৰ দৰে ইমান সহজ নহয়। সম্পৰ্কবোৰ আলসুৱা সূতাৰে কথা জটিল জালৰ দৰে। জালৰ গাঁঠি খুলিবলৈ গ'লে সূতাবোৰ পাক লাগি ছিগি থাকিব, আৰু সেই সূতাবোৰ নিছিঙিবলৈকে ৰুণে ইমানখিনি কৰি আছে।
বেচেৰীজনীয়ে চেক্ৰিফাইচৰ বাহিৰৰ জীৱনত একোৱেই নিশিকিলে। তেতিয়াহ'লে কি আমি সিহঁতক নিজৰ লগতে অন্যায় কৰি থাকিব দিম? সমীৰদা, নিবিড়দা, তোমালোকে ইয়াতে বহি কি কৰি আছা? বলা আকৌ ডান্স কৰিব লাগে। ডান্স আৰু আমি ডান্স মই থাকোঁতে এইবিলাক টেনচন লয় নেকি? বলা আকৌ, বলা বলা। আজি ইমান চুপচাপ আছা যে, মোৰ লগত ভালদৰে কথা পতা নাই? বেদ আৰু চুপচাপ হঠনিৰ পৰা কিমান উৎপাত কৰিলে তই হয়তো লক্ষ্যই নকৰিলি। কি হ'ল বেদ, তুমি মোক কিবা কথাত বেয়া পাই আছা নেকি? তুমিও যে নহয় ৰুণবা, কি যে কথাবোৰ কোৱা! উল্টা তুমিহে অহাৰ পৰা অম্লানদাৰ লগত ব্যস্ত হৈ আছা। আমাকতো আৰু পাত্তাই দিয়া নাই আজি নজুন। ককাৰৰ নিচিনা কাট মাৰিবলৈ ঠিকেই শিকিছা ন?
অভিমানী জীৱ।